নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইসিস 20 জুলাই এডিটোৰিয়েল এনালাইসিসবোৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আহো আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউণ্ডেশ্যনেল বেটছৰ এডমিশন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেচন এক্সপাৰ্ট ফেকাল্টি গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ স্ক্ৰিনত ডিসপ্লে কৰা ফোন নম্বৰটোত আজি আমাৰ প্ৰথম আৰ্টিকেলটো হৈছে The world set for a bumpy ride এই আৰ্টিকেলটোত বিশেষকৈ অথৰগৰাকীয়ে উল্লেখ কৰিছে যে আমি ৰিসেন্টলি দেখিছো বা আমি এন্টাৰ কৰিব গৈ আছো পলিটিক্যাল আৰু ইকনমিক ইনষ্টেবিলিটি জিঅ'পলিটিক্যাল ইনষ্টেবিলিটি গ্লোবেলি আৰু এই ইনষ্টেবিলিটিৰ আৰত মূলতে কি আছে তিনিজন লোক আছে সেই তিনিজন লোকৰ কথা তেওঁ অথৰগৰাকীয়ে ইয়াতে উল্লেখ কৰিছে ৱৰ্ল্ডৰ আটাইতকৈ ইনফ্লুৱেঞ্চিয়েল আৰু ইনফ্লুৱেঞ্চিয়েল লিডাৰ হয় আৰু তেওঁলোক কাৰ কথা কৈছে তেওঁ ডোনাল্ড ট্ৰাম্পৰ কথা কৈছে লগতে চাইনাৰ প্ৰেসিডেন্ট জি জিনপিঙৰ কথা কৈছে আৰু লগতে ভ্লাদিমিৰ পুটিনৰ কথা কৈছে যে এই তিনিগৰাকী যি ৱৰ্ল্ডৰ লিডাৰ হয় তেওঁলোকৰ কাৰণে পৃথিৱীখনত এতিয়া ইনষ্টেবিলিটি আছে আৰু লগতে ইয়াৰ ফলত কি হৈছে ইকনমিক ইনষ্টেবিলিটি বা ইকনমিক্যালি স্লো ডাউন হৈছে যিহেতু ইকনমিক স্লো ডাউন হৈছে কাৰণ ট্ৰেডত ইম্পেক্ট পৰিছে আমি ইউএছ আৰু ইৰাণৰ ৱাৰখনৰ পৰা কি দেখিলো যে এই তিনিখন এই যুদ্ধখনৰ ফলত আমাৰ গ্লোবেলত যি অইলৰ সাপ্লাই চেইন ডিসৰাপশন হৈছে অইল সাপ্লাই ডিসৰাপশন আমি দেখি পালো অইল সাপ্লাই ডিসৰাপশন আমি দেখিলো ঠিক তেনেকুৱা ধৰণে আমি তাৰ আগতেও ইউক্ৰেইন ৰাছিয়াৰ যেতিয়া যুদ্ধ হৈছিল তেতিয়াও আমি দেখিছো গতিকে তেওঁ উল্লেখ কৰিছে যে এনেকুৱা ধৰণৰ যুদ্ধ বিগ্ৰহৰ ফলত বা এই তিনিগৰাকী লিডাৰ্ছৰ ডিসিশনৰ কাৰণে কেনেকুৱা ধৰণে আমাৰ অৰ্থনৈতিকভাৱে অৰ্থনৈতিক স্লো ডাউন হ'ব ৱৰ্ল্ডত যিহেতু আমেৰিকাৰ ওচৰত এই তিনিজনে পাৱাৰফুল হয় এতিয়া ইউএছৰ আটাইতকৈ লাৰ্জেষ্ট আৰ্মি আছে ইকনমিক্যালি বহুত তেওঁলোক ষ্ট্ৰং হয় ঠিক তেনেদৰে চাইনা ৱৰ্ল্ডৰ আমি মেনুফেকচাৰিং হাব বুলি ক'ব পাৰো লগতে ভ্লাদিমিৰ পুটিন বা ৰাছিয়াই অইল আৰু নেচাৰেল গেছৰ তেওঁলোকৰ ওচৰত বহুত ৰিজাৰ্ভাৰ আছে এটো তেওঁলোকে কন্ট্ৰোল কৰে গতিকে এই তিনিগৰাকী ৱৰ্ল্ড লিডাৰৰ ফলত কি হৈছে বুলি কৈছে তেওঁ কৈছে যে কনফ্লিক্ট হৈছে জিঅ'পলিটিক্যাল ৰাইভেলৰি হৈছে যাৰ ফলত ইনভেষ্টমেন্ট হওক বা ট্ৰেড হওক ইণ্ডাষ্ট্ৰিয়েল প্ৰডাকশন কমিব ধৰিছে আৰু ইয়াৰ ফলত ইণ্ডিয়াৰ নিচিনা কান্ট্ৰিখনৰ এতিয়া কি হ'ব ইণ্ডিয়াত ডেফিনেটলি আমি দেখিম যে স্লোৱাৰ দেখিম ইকনমিক গ্ৰোথটো ইভেন ইন্টাৰনেশ্যনেল মনিটাৰী ফাণ্ডেও এক্সপেক্ট কৰিছে যে গ্লোবেল অইল সাপ্লাই কেনেকুৱা হ'ব ডিমান্ড যিমান হ'ব তাতকে কম হৈ থাকিব বুলি কৈছে সাপ্লাই বেছিকে কৰিব নোৱাৰিব বুলি কৈছে তাৰ মানে কি হ'ব হেকত গৈ প্ৰেছাৰ হ'ব আমাৰ ৱৰ্ল্ড ইকনমিৰ ওপৰত এতিয়া ইণ্ডিয়াত আমি দেখিলো যে ইণ্ডিয়া যিহেতু ভালনাৰেবল হয় আমি 85%ৰ নিচিনাকৈ আমি অইল ইম্পৰ্ট কৰো গতিকে এনেকুৱা এখন কান্ট্ৰি এই যেতিয়া ইনষ্টেবিলিটিটো থাকিব ইকনমিকে হওক বা জিঅ'পলিটিকেলে হওক তেতিয়া ইণ্ডিয়াৰ নিচিনা কান্ট্ৰি এখনে ভালনাৰেবল ফেজ এটাত আহিব লগা হয় আৰু লগতে ৰেভিনিউ কালেকশন আমাৰ কমিব ৰেভিনিউ কালেকশন ইকনমিক গ্ৰোথ যদি কম হয় ডেফিনেটলি ৰেভিনিউ কালেকশন আমাৰ কি হ'ব ডিক্ৰিজ হ'ব ইয়াৰ ফলত আমাৰ স্পেন্ডিং আমি যিহেতু ইনভেষ্টমেন্ট ওয়েলফেয়াৰ স্কিমত হওক বা ঠিক তেনেদৰে পেনশন ডিফেন্স এইবিলাক দিবৰ কাৰণে গভৰ্ণমেন্টৰ অসুবিধাৰ সৃষ্টি হ'ব আৰু শেষত কি কৰিব লাগিব ইভেন্টুৱেলি ইনক্ৰিজ কৰিব লাগিব টেক্স জনসাধাৰণৰ ওপৰতে হওক বা বিজনেছৰ ওপৰতে হওক টেক্সটো গভৰ্ণমেন্টে কি কৰিব লাগিব ইনক্ৰিজ কৰিব লাগিব বুলি কৈছে ঠিক তেনেকুৱা ধৰণে টেক্স এক্সেমপশন যি পাই আছিল সেইটো ৰিডিউস হ'ব পাব্লিক স্পেন্ডিং টাইটেন হ'ব স্পেন্ড কৰিব নোৱাৰিব আৰু বিজনেছ হাউচেছ লাগে বা বিজনেছে যিটো টেক্স বেনিফিটছ পাইছিল সেইটো লুজ কৰিব গতিকে ইণ্ডিভিজুৱেলছে অলসো ফেচ কৰিব হায়াৰ ইনকাম টেক্সেছ বা জিএসটি এক্সেমপশন কম হৈ যাব গতিকে অথৰগৰাকীয়ে কৈছে যে ৱৰ্ল্ডে এন্টাৰ কৰিছে লং পিৰিয়ড অফ পলিটিক্যাল আৰু ইকনমিক টাৰ্বুলেন্স যিটোৱে কন্টিনিউ হ'ব হয়তো সেভাৰেল ইয়াৰ্ছৰ কাৰণে গতিকে ইণ্ডিয়াৰ নিচিনা কান্ট্ৰিজ বিলাকে ডিফিকাল্ট ফাইনেন্সিয়েল আৰু পলিচি ডিসিশন ল'ব লাগিব কোপ আপ কৰিবৰ কাৰণে স্লোৱাৰ গ্ৰোথ আৰু ৰাইজিং গ্লোবেল টেনচনৰ বুলি এই আৰ্টিকেলটোত উল্লেখ কৰিছে এতিয়া
এই আৰ্টিকলটোৰ আমাৰ প্ৰত্যেকটো আৰ্টিকলৰ পাছতে কি টাৰ্মছ দিয়া থাকে সেই আমাৰ এতিয়া সময়ৰ যিহেতু অভাৱ অনলাইনত ক'বৰ কাৰণে, গতিকে এই সকলোবোৰ বস্তু আমি বিশেষকৈ ক্লাছৰুমত কি কৰোঁ, ভালকৈ কভাৰ কৰোঁ। গতিকে আপোনালোকে আমাৰ ক্লাছৰুমত এডমিশ্যন কৰিব। কি অলৰেডি মই ইয়াৰ কোৰ থেচিছ কৈছোৱে, ইয়াতে হিষ্টৰিকেল ইভালুৱেশ্যন দিয়া আছে আমাৰ এই টপিকটোৰ। এইবাৰ আহিছোঁ আমি নেক্সট টপিকটোলৈ, নেক্সট আমাৰ আৰ্টিকলটোলৈ। নেক্সট আৰ্টিকলটো হৈছে ডিফেন্স অফ GDP এজ এ মেজাৰ, ডোন্ট এবান্ডন বাট বিল্ড আপন ইট। এতিয়া GDP মানে কি? টোটেল মানিটাৰী ভেলু বা মাৰ্কেট ভেলু অফ অল ফিনিছ গুডছ এণ্ড চাৰ্ভিচেছ প্ৰডিউচড উইদিন এ কাণ্ট্ৰি, country's border in a specific time period. এতিয়া এই অথৰগৰাকীয়ে ইয়াতে এটা কথা উল্লেখ কৰিছে যে GDP-টো পাৰফেক্ট নহয়। তেওঁ কৈছে যে GDP ইমপাৰফেক্ট হয়। সেই কথাষাৰ তেওঁ কি কৰিছে, একনলেজ কৰিছে, একচেপ্ট কৰিছে। কিন্তু ইমপাৰফেক্ট হলেও GDP যে এটা বহুত বেছি ইম্পৰ্টেণ্ট হয়, এক্সট্ৰিমলি ইম্পৰ্টেণ্ট হয়, সেই কথাষাৰ তেওঁ উল্লেখ কৰিছে। গতিকে এখন কাণ্ট্ৰিয়ে কমপ্লিটলি ইয়াক কি কৰিব নোৱাৰে, বেন বা এবান্ডন কৰিব নোৱাৰে, যিহেতু ইয়াক GDP কি হয়, মেজাৰমেণ্ট হিচাপে মেজাৰ কৰা হয় কাণ্ট্ৰি এখনৰ গ্ৰোথ বা প্ৰগ্ৰেছ কিমান হৈছে GDP-ৰ দ্বাৰাহে। গতিকে ইমানবোৰ লিমিটেশ্যন যদিও আছে, তথাপিতো আমি ইয়াক কি কৰিব নোৱাৰো, এবান্ডন কৰিব নোৱাৰো। আৰু লগতে ইম্প্ৰুভ কৰিবৰ কথা কৈছে, তেওঁ কৈছে যে ইম্প্ৰুভহে কৰিব লাগে। আদাৰ মেজাৰ্ছ ইয়াতে ইনক্লুড কৰিব লাগে। বেলেগ বেলেগ যি মেজাৰ্ছ হয়, যেনেকে তেওঁ কৈছে যে ইকনমিষ্টসকলে ক্ৰিটিচাইজ কৰে GDP, বহুত বছৰৰ পৰা কৰি আহিছে ইকনমিক আউটপুটক লৈ। কিয়নো ইয়াতে কিছুমান বস্তু ইনক্লুড হোৱা নাই, যেনেকৈ খুব বেছি ইম্পৰ্টেণ্ট হয় হেপিনেছ আমাৰ GDP-ত ইনক্লুড হোৱা নাই। লগতে ইনইকুৱেলিটি ইনক্লুড হোৱা নাই। ইনইকুৱেলিটি কিমান আছে আমি সেইটো নাজানো GDP চাই। যদি এখন কাণ্ট্ৰি হয়তো GDP বহুত বেছি ভালো হ'ব পাৰে, কিন্তু ইনইকুৱেলিটি বহুতো হ'ব পাৰে। এই বস্তুবিলাক আমি ইয়াত দেখি নাপাওঁ। আৰু ঠিক তেনেকুৱা ধৰণে আমি কি এনভাইৰনমেণ্টেল ডেমেজ কিমান কৰিছে, এনভাইৰনমেণ্টেল ডেমেজ, এই বস্তুবোৰ আমি কি হয় GDP-ত এতিয়ালৈকে এড কৰা হোৱা নাই। গতিকে এই শ্বৰ্ট কামিংছ বিলাকক এড কৰিব লাগে এতিয়া, কিয়নো ৱৰ্ল্ডত আটাইতকৈ বেছি কিন্তু GDP-কে ইউজ কৰা দেখা যায়। ডিপলি বিল্ড হৈছে কাণ্ট্ৰিজ বিলাকৰ ফাংচন হয় GDP ওপৰত বেছ কৰি। গভমেণ্টে কি কৰে, বাজেট লৈ আহে, গভমেণ্টে বাজেট লৈ আহে GDP ওপৰত বেছ কৰি, পলিচিজ বনায় গভমেণ্টে GDP ওপৰত বেছ কৰি, লছ বনায় GDP ওপৰত বেছ কৰি, যেনেকৈ FRBM এক্ট হৈ গ'ল। বেংকছ বা ইনভেষ্টৰসকলে কি কৰে, ইনভেষ্টমেণ্ট কৰে, কিহৰ ওপৰত বেছ কৰি কৰে, এতিয়া GDP-ৰ ওপৰত বেছ কৰি কৰে। লগতে ক্ৰেডিট ৰেটিং যিবিলাক এজেঞ্চি আছে, যেনেকৈ মোডি, MOODY, মোডীৰ কথা কৈছো, এনেকুৱা ধৰণৰ ৰেটিংছ এজেঞ্চি বিলাকে ৰেটিং দিয়ে যে এখন কাণ্ট্ৰিত ইনভেষ্টমেণ্ট কৰিবৰ কাৰণে বা সেই কাণ্ট্ৰিখনক লোন দিবৰ কাৰণে কিমান ছেফ হয়। এনেকুৱা ষ্ট্ৰেংথ বিলাকে সকলোবিলাক বস্তু ক'ৰ পৰা বেছ কৰি কৰে, GDP-ৰ ওপৰত। ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যনে ইউজ কৰে GDP-ক কম্পেয়াৰ কৰিবৰ কাৰণে বেলেগ কাণ্ট্ৰিৰ লগত, ডিটাৰমাইন কৰিবৰ কাৰণে ফাইনেন্সিয়েল কণ্ট্ৰিবিউশ্যন। গতিকে GDP লিংক হৈ আছে বহুত বেছি ইনষ্টিটিউশ্যনৰ লগত। ৰিপ্লেচ ইয়াক কমপ্লিটলি কৰিব কৰাটো ডিফিকাল্ট হয়। GDP তিনিটা মেজৰ ষ্ট্ৰেংথ আছে বুলি কৈছে, যিহেতু ইণ্টাৰনেশ্যনেলি ষ্টেণ্ডাৰ্ডাইজড হয়, কম্পেয়াৰ কৰে ফেয়াৰলি কাণ্ট্ৰিজ বিলাকৰ মাজত, ৰিলায়েবল আৰু ষ্টেবল হয়। ৰিলায়েবল হয় GDP, এতিয়া তিনিটা ষ্ট্ৰেংথনত যদি চাওঁ, ই এটা ৰিলায়েবল, ৰিলাই কৰিব পাৰি। ৰিলায়েবল, ঠিক তেনেকুৱা ধৰণে ষ্টেবলো হয়। আৰু লগতে ৱাইডলি ইয়াক একচেপ্ট কৰা দেখা যায়, গোটেই কাণ্ট্ৰি বিলাকে হওক, ইনষ্টিটিউশ্যনছ বিলাকে হওক। সলিউশ্যনটো গতিকে কৈছে যে ইম্প্ৰুভ কৰিব লাগে GDP, ইয়াক ৰিপ্লেচ কৰিব নালাগে। যিহেতু ইনষ্টিড অফ এবান্ডনিং GDP, 18গৰাকীয়ে ছাপোৰ্ট কৰে নিউ ইণ্ডিকেটৰ্ছ, পিপলৰ ৱেলবিং এতিয়া আনিব লাগে, এনভাইৰনমেণ্টেল ছাষ্টেইনেবিলিটি, ডিজিটেল ইকনমি, আৰু লগতে ডিষ্ট্ৰিবিউশ্যন অফ ইনকাম ৱেল্থ, নেচাৰেল ৰিচোৰ্চ, এনভাইৰনমেণ্টেল কষ্ট, এই বস্তুবিলাকক এতিয়া কি কৰিব লাগিব, এনেকুৱা ধৰণৰ ইণ্ডিকেটৰ্ছ বিলাকক GDP-ক ইনক্লুড কৰিব লাগিব। এতিয়া ইয়াতে কৈছে যে প্ৰাইমেৰী ৰিজন GDP remains single most influential statistic in policy making in its deep embedded in the institutional architecture of modern economy. India's case study to ইয়াতে লগতে budgetary and fiscal anchoring, India case study কথা কৈছে। লগতে legislative and regulatory codification কৰিব পৰা গৈ, heavily hard coded into domestic laws, domestic FRBM Act হৈ গ'ল, international treaty, European Union,
Maastricht Treaty similarly anchors member states' fiscal discipline to a 3% GDP. Geopolitical obligation হৈ গ'ল, market regulation এই সকলোবিলাকৰ কাৰণে কি কৰা দেখা যায় GDP ক ইউজ কৰা দেখা যায়। গতিকে GDP ত নতুন আমি বস্তু ইনক্লুড কৰিব পাৰো বা নতুন ইণ্ডিকেটৰ্ছ ইনক্লুড কৰিব পাৰো, কিন্তু ইয়াক এবান্ডন কৰিব নোৱাৰো বুলি অথৰগৰাকীয়ে মেনশ্যন কৰিছে। এতিয়া হিষ্টৰিকেল ইভালুৱেশ্যন যদি টপিকটোৰ চাওঁ 1930 পৰা 40 লৈকে গ্ৰেট ডিপ্ৰেশ্যন হ'ল, ৱৰ্ল্ড ৱাৰ টু তাৰ পাছতে হ'ল, এক্সপ'জ কৰিলে লেক অফ ষ্টেণ্ডাৰ্ডাইজ ডেটা। ষ্টেণ্ডাৰ্ডাইজ ডেটা এখন লাগে, কাণ্ট্ৰিৰ মাজত নহ'লে ফেয়াৰলি কি কৰিব পৰা নাযায়, কম্পেয়াৰ কৰিব পৰা নাযায়। ইকনমিক চাইমন কুজনেটে ডেভেলপ কৰিলে ফাউণ্ডেশ্যন অফ নেশ্যনেল ইনকাম একাউণ্টিং ইন কোড US, এক্সপ্লিচিটলি ৱাৰ্নিং ইভেন then that's a nation's welfare could scarcely be inferred from a measure of national income. ঠিক তেনেকুৱা ধৰণে standardization and first UN SNA হ'ল, United Nations codified first system of national accounting 1953, environmental and social backlash 78, publication limits of growth by Club of Rome spark intense debate over ecological cost. তাৰ পাছতে কেপেবিলিটিছ এপ্ৰোচ হিউমেন ডেভেলপমেণ্ট ইণ্ডেক্স আহিলে 1990, য'ত নেকি হিউমেন ডেভেলপমেণ্টত আৰু বেলেগ কি ইণ্ডিকেটৰ্ছ লাগে সেই বস্তুবিলাকো, যেনেকে GDP পাৰ কেপিটা উইথ লাইফ এক্সপেক্টেঞ্চি, এডুকেশ্যনেল এটেইনমেণ্ট, এই ইণ্ডিকেটৰ্ছবিলাক যে ইম্পৰ্টেণ্ট হয় এইবোৰ আমি কি কৰা হ'ল ৱৰ্ল্ডে ফিল কৰিলে বা ৰিয়েলাইজ কৰিলে। গ্ল'বেল ইনষ্টিটিউচনেলাইজেশ্যনৰ ফেজটো দেখিলোঁ 19 পৰা 2000লৈ। ইণ্ডিয়াৰ FRBM এক্ট আহিলে, লিগেলি বাউণ্ড কৰিলে ষ্টেটৰ পাৰফৰ্মেঞ্চ, spent rules directly GDP percentage ওপৰত বেছ কৰি, modern synthesis and SNA 2025। এতিয়া এই টপিকটোৰ আমি লজিকেল আৰু ফিলচফিকেল বেছটো যদি চাওঁ, পাথ ডিপেন্ডেন্সি এণ্ড ইনষ্টিটিউচনেল লক-ইন। Persistence of GDP is a classic case of institutional path dependency. এতিয়া once a standard is hard-coded into global banking software, statutory law, ক্ৰছ বৰ্ডাৰ ট্ৰিটিজ, এইবিলাকত যিহেতু GDP এতিয়া কি হৈ আছে ইণ্টাৰলিংক বা এম্বেড হৈ আছে। ট্ৰানজিশ্যন কষ্ট অফ শ্বিফটিং টু এণ্টায়াৰলি নিউ চিষ্টেমলৈ যদি এইটো ট্ৰানজিশ্যন কৰা যায় প্ৰহিবিটিভলি, মানে কি হ'ব এতিয়া ট্ৰানজেকশ্যন কষ্টটো বহুত বেছি হাই হ'ব। চিষ্টেম ৰিমেইনছ ইন প্লেচ নট বিকজ দে আৰ ফ্ললেছ but because changing them requires massive coordinated global efforts. এতিয়া global efforts লাগিব যে GDP যদি চেঞ্জ কৰা যায় বা ইয়াক নলৈ বেলেগ এটা আমি যদি ইণ্ডিকেটৰ্ছ লৈ আহোঁ। এতিয়া আমি প্ৰত্যেকটো আৰ্টিকলৰ পাছতে মাল্টি ডাইমেনশ্যনেল এনালাইচিছ দি থাকোঁ, যেনেকৈ ছ'চিয়েল হওক, পলিটিকেল হওক, এই সকলোবোৰ বস্তু আমাৰ ক'ত ক্লাছৰুমত কি কৰা যায়, ডিছকাছ কৰা যায় বা ভালকৈ বুজোৱা যায়। যিহেতু অনলাইনত আমাৰ বহুত বেছি দীঘলীয়া হৈ যায়, গতিকে প্ৰত্যেকটো আমি ল'ব নোৱাৰোঁ বা বুজাই যাব নোৱাৰোঁ। যেনেকৈ ছ'চিয়েল ডাইমেনশ্যনত যিহেতু যদি মই কওঁ এই টপিকটোৰ পৰা কেনেকুৱা ধৰণৰ ইম্পেক্ট হ'ব পাৰে। Aggregate measure, GDP is an aggregate measure that can mask deep structural inequalities. Structural inequalities to ইয়াত নেদেখাবও পাৰে GDP. Booming national GDP can coexist with stagnant median wages and high youth employment. GDP বাঢ়িব পাৰে, কিন্তু একেটা সময়তে মিডিয়ান ৱেজ চেম থাকিব পাৰে, ইউথৰ আনএমপ্লয়মেণ্ট উল্টা বাঢ়ি যাব পাৰে। ইট ডাজ নট কেপচাৰ ডিষ্ট্ৰিবিউশ্যন অফ ৱেলথ। গতিকে বাই কাউণ্টিং অনলি মাৰ্কেট ট্ৰানজাকশ্যন GDPয়ে কমপ্লিটলি অমিট কৰে মেচিভ আনপেড কেয়াৰ ইকনমি, এই বস্তুবিলাক ইয়াত যিহেতু কি নহয় এড নহয়। গতিকে ছ'চিয়েল ডাইমেনশ্যনত ৰিয়েল পিকচাৰখন ইকনমিৰ আমি বিচাৰি নাপাওঁ। ঠিক তেনেকুৱা ধৰণে প্ৰত্যেকটো ডাইমেনশ্যনৰ আমাৰ ইয়াত মেনশ্যন কৰা আছে। এটা NCERT লিংকেজেছ দিয়া আছে টপিকটোৰ লগত ৰিলেটেড। এই টপিকটো এতিয়া UPSC GS পেপাৰ 3, 2, 4 চবতে এইটো ইনক্লুড কৰিব পাৰি। যেনেকৈ ইণ্ডিয়ান ইকনমি বিশেষকৈ GS পেপাৰ 3ত আহে, GS পেপাৰ 2ত ইম্পৰ্টেণ্ট ইণ্টাৰনেশ্যনেল ইনষ্টিটিউশ্যনৰ ফালৰ পৰা এই টপিকটো আমি পঢ়িব পাৰোঁ, আৰু এথিক্স আৰু লগতে এছেও আমাৰ মেনশ্যন কৰা আছে। Way forward, full implementation of SNA 2025 satellite account, institutionalizing comprehensive green accounting, modernized data collection ecosystem, etc. আৰু ইয়াৰ টপিকটোৰ লগত ৰিলেটেড আমাৰ PYQ মেনশ্যন কৰা আছে। এইবাৰ আহিছোঁ আমাৰ নেক্সট আৰ্টিকলটোলৈ। ইণ্ডিয়া ওৱান্স ডমিনেটেড টেক্সটাইল ট্ৰেড, ইট নিডছ ইনষ্টিটিউশ্যন টু মেক এ মাৰ্ক এগেইন। এতিয়া এই আৰ্টিকলটোত বিশেষকৈ অথৰগৰাকীয়ে কৈছে যে ইণ্ডিয়া এটা সময়ত কি আছিল, আমি সকলোৱে জানো ডমিনেট কৰিছিল টেক্সটাইল ট্ৰেডটো গ্ল'বেলি, ৱৰ্ল্ড ৱাইজ। ইণ্ডিয়া ইয়াতে লিডিং ভূমিকা এটা পালন কৰি আছিল, প্ৰডিউচাৰ হিচাপে, এক্সপৰ্টাৰ্ছ হিচাপে। প্ৰডিউচাৰ্ছো ভাল আছিল আৰু লগতে এক্সপৰ্টাৰো ইণ্ডিয়া লিডিং পজিশ্যনত আছিল।
কিন্তু সময়ৰ লগত এই ডমিনেন্সটো আমি কি কৰিলো হেৰুৱালো কাৰ ওচৰত বিশেষকৈ চাইনাৰ নিচিনা কাণ্ট্ৰিৰ ওচৰত আৰু এতিয়া আমি নতুনকে দেখিছো ইভেন ফ্লৰিছ কৰিছে এই চেক্টৰটোত কোনে বাংলাদেশে ঠিক তেনেকুৱা ধৰণে ভিয়েটনামে ভাল কৰি আছে টেক্সটাইল চেক্টৰত সেই কথাষাৰ অৰ্থনীতিগৰাকীয়ে উল্লেখ কৰিছে কিন্তু এই কথাষাৰো কৈছে যে ইণ্ডিয়াই কিন্তু আকৌ ৰিগেইন কৰিব পাৰে আমাৰ যিটো আগৰ পজিশ্যন আছিলে সেইটো ৰিগেইন কৰিব পাৰে জাষ্ট কি কৰিব লাগে যিহেতু আমাৰ অলৰেডি ফাউণ্ডেশ্যন বা বেছটো ষ্ট্ৰং হয় গতিকে আমি কি কৰিব লাগিব ষ্ট্ৰং ইনষ্টিটিউশ্যন আনিব লাগে ষ্ট্ৰং ইনষ্টিটিউশ্যনৰ দ্বাৰা বা ভাল পলিচিছ লৈ বেটাৰ পলিচিছ বা কম্পিটিটিভ ইক'চিষ্টেম এটা যদি টেক্সটাইল ইণ্ডাষ্ট্ৰীত অনা যায় কম্পিটিটিভ ইক'চিষ্টেম এটা যদি টেক্সটাইল ইণ্ডাষ্ট্ৰীত অনা যায় তেন্তে ইণ্ডিয়াই এইটো পজিশ্যনটো ৰিগেইন কৰিব পাৰিব ৰিচ টেক্সটাইল হিষ্টৰী আছিলে ইণ্ডিয়াই ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ পৰা আমি ইয়াৰ এক্সাম্পল দেখো কটন চিল্ক মুছলিন ডাইড ফেব্ৰিক ফেমাছ আছিলে এছিয়াত ইভেন ইউৰোপতো এছিয়া আৰু ইউৰোপত লগতে কৈছে যে মোগল পেৰিয়ডৰ সময়তো ইণ্ডিয়াৰ টেক্সটাইল মোষ্ট ভেলুৱেবল এক্সপৰ্ট আছিল ৱৰ্ল্ডৰ ভিতৰত গতিকে ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যনৰ যেতিয়া হ'ল ব্ৰিটেইনত সেইটোৱে গ্ল'বেল ট্ৰেডৰ স্নেৰিঅ'টো চেঞ্জ কৰিলে গ্ৰেজুৱেলি আমি লিডাৰশ্বিপ ভূমিকাটো হেৰুৱাব ললো বুলি অথৰগৰাকীয়ে ইয়াতে মেনশ্যন কৰিছে এতিয়া এই চেক্টৰটো ইম্পৰ্টেণ্ট বা টেক্সটাইল ইণ্ডাষ্ট্ৰী ইম্পৰ্টেণ্ট কিয় হয় ইণ্ডিয়াৰ যিহেতু কমপ্লিট টেক্সটাইল ভেলিউ চেইন এটা অলৰেডি আছে যেনেকে কটনৰ প্ৰডাকশ্যনত আমি ভাল স্পিনিং উইভিং প্ৰচেছিং গাৰ্মেণ্ট মেনুফেকচাৰিং এক্সপৰ্ট এই বস্তুবিলাকত আমি কি হয় অলৰেডি আমাৰ বেছ এটা আছে এই ভেলিউ চেইনটো আমাৰ অলৰেডি কমপ্লিট হৈ আছে গতিকে ইম্পৰ্টেণ্ট হয় কাৰণ ইয়াত এমপ্লয়মেণ্ট জেনেৰেশ্যন মিলিয়নছত হয় এতিয়া ইণ্ডিয়াৰ মেইন প্ৰব্লেমটো কি হয় এমপ্লয়মেণ্ট দিব নোৱাৰটো আনএমপ্লয়মেণ্ট গতিকে এমপ্লয়মেণ্ট জেনেৰেশ্যন যোনটো চেক্টৰতে হ'ব সেই চেক্টৰটো আমাৰ কাৰণে ইম্পৰ্টেণ্ট হৈ যায় বিশেষকৈ ইয়াত উইমেনসকল খুব জড়িত হৈ থাকে গতিকে তেওঁলোককো আমি কি দিব পৰা যায় এমপ্লয়মেণ্ট দিব পৰা যায় ঠিক তেনেদৰে ক্ৰিয়েট কৰে মানে আপুনি যিমান পইচা খৰচ কৰিব তাতকে বেছি বেলেগ ইণ্ডাষ্ট্ৰীত যদি আমি ষ্টিলত বা অট'মোবাইলছত যিমান ইনভেষ্ট কৰোঁ তাত যিমান জব ক্ৰিয়েট হ'ব তাতকে বেছি ছেইম পৰিমাণৰ আমি যদি পইচা খৰচ কৰোঁ জব ক্ৰিয়েট ক'ত হয় এই টেক্সটাইলত হয় গতিকে ইম্পৰ্টেণ্ট হয় এতিয়া ইণ্ডিয়া কম্পিটিটৰ্ছৰ লগত আমি কম্পিটিশ্যন কৰিব নোৱাৰা হৈছো যিহেতু লাষ্ট আমি কেইবা বছৰৰ পৰা বা বহুত বছৰৰ পৰা দেখিছো যে গ্ল'বেল এপাৰেল মাৰ্কেটত ইণ্ডিয়াৰ শ্বেয়াৰ এতিয়াও অনলি কিমান হৈ আছে 3% অনলি চাইনাৰ লাৰ্জেষ্ট এক্সপৰ্টাৰ হয় বাংলাদেশে ইনক্ৰিজ কৰিছে মাৰ্কেট শ্বেয়াৰ ভিয়েটনাম মেজৰ এক্সপৰ্টাৰ হয় ইয়াতে তেওঁলোকে ইভেন ডেটা আৰু ফেক্টছ বিলাক ইয়াতে দি থৈ আছে টেবলখনত বাংলাদেশ আৰু ভিয়েটনাম কিয় এতিয়া ছাকচেছ হৈছে সেই কথাষাৰত এক্সপ্লেইন কৰিছে যে তেওঁলোকে ষ্ট্ৰং ইনষ্টিটিউশ্যন বিল্ড কৰিছে পলিচিছ বিল্ড কৰিছে ছাপৰ্ট কৰিবৰ কাৰণে মেনুফেকচাৰিঙক টেক্সটাইলক তেওঁলোকৰ ছাকচেছ লাৰ্জ স্কেল মেনুফেকচাৰিঙৰ পৰা আহিছে ইণ্ডাষ্ট্ৰিয়েল ক্লাষ্টাৰ বনাইছে ইজি একচেছ কৰিছে ফাইনেন্সৰ ৱৰ্ক ফ'ৰ্চ স্কিল হয় আৰু এফিচিয়েণ্ট লজিষ্টিক্স আৰু ট্ৰান্সপৰ্ট আছে লগতে এক্সপৰ্ট ফ্ৰেণ্ডলি পলিচি আছে ফ্ৰী ট্ৰেড এগ্ৰিমেণ্টে তেওঁলোকক ইজিয়াৰ একচেছ দিছে ইণ্টাৰনেশ্যনেল মাৰ্কেটত গতিকে ইণ্ডিয়াই এই বস্তুবিলাকক কি কৰিব লাগিব একচেপ্ট কৰিব বা এপ্লাই কৰিব লাগিব চেলেঞ্জ আছে ইণ্ডিয়ালৈ কাৰণ লেক অফ লাৰ্জ মেনুফেকচাৰিং ফাৰ্মছ ইণ্ডিয়াৰ আছে মেনুফেকচাৰিং ফাৰ্মছ যেনেকুৱা থাকিব লাগে তেনেকুৱা নাই এক্সপৰ্ট অৰ্ডাৰটো হেণ্ডেল কৰিবৰ কাৰণে যদি বহুত হিউজ আহি যায় তেতিয়া হাই লজিষ্টিক ট্ৰান্সপৰ্টেশ্যন কষ্ট বেছি হয় লজিষ্টিক কষ্ট বেছি হয় লোনছ আমাৰ এক্সপেঞ্চিভ হয় বুলি কৈছে ইণ্টাৰেষ্ট ৰেট বেছি বুলি কৈছে GST ৰিফাণ্ডত দিলে আহে লেবাৰৰ শ্বৰ্টেজেছ আছে কাৰণ মাইগ্ৰেণ্ট কৰে ছিজনেলি ৱৰ্কাৰ্ছবিলাকে উইক ইণ্টিগ্ৰেশ্যন আছে গ্ল'বেল ছাপ্লাই চেইনৰ লগত গতিকে লিমিটেড বেনিফিটছ ফ্ৰম ইণ্টাৰনেশ্যনেল ট্ৰেড এগ্ৰিমেণ্টছ কম্পেয়াৰ্ড টু
কম্পিটিটৰ যি নেকি বিশেষকে ভিয়েটনাম আৰু বাংলাদেশতকে এতিয়া ইণ্ডিয়াই ক্ৰিয়েট কৰিব লাগে ইণ্টিগ্ৰেটেড টেক্সটাইল পাৰ্ক আণ্ডাৰ PM মিত্ৰ স্কিম বুলি 18 কেইগৰাকীয়ে কৈছে লগতে কৈছে ইনফ্ৰাষ্ট্ৰাকচাৰ বঢ়াব লাগিব লজিষ্টিক ট্ৰান্সপৰ্টেশ্যনক ইজি কৰিব লাগিব কম পইচাত কৰিব পৰা হ'ব লাগিব ইজিয়াৰ এক্সেছ হ'ব লাগিব ফাইনেন্সৰ লোনৰ ইণ্টাৰেষ্ট ৰেটটো কম হ'ব লাগিব স্কিল ৱৰ্কাৰ্ছ এটা প্ৰব্লেম হয় আমাৰ ইণ্ডিয়াৰ যিহেতু ৰিপৰ্টত আমি প্ৰায় দেখো যে স্কিল ৱৰ্কাৰ এপ্ৰক্সিমেটলি আমাৰ 5% আছে গতিকে স্কিল ৱৰ্কাৰ্ছ আমি বঢ়াব লাগিব প্ৰত্যেকটো ছেক্টৰতে তেতিয়াহে আমি কি পাম আমি ডেভেলপ কৰিব পাৰিম ঠিক তেনেকুৱা ধৰণে প্ৰমোট কৰিব লাগিব উইমেন্সৰ এমপ্লয়মেণ্ট আৰু লগতে এক্সপৰ্টটো ফাষ্টাৰ কৰিব লাগিব সেই কথাষাৰতে ইয়াতে অথৰকেইগৰাকীয়ে কৈছে এতিয়া হিষ্টৰিকেল ইভালুৱেশ্যন যদি টপিকটোত চাওঁ চিভিলাইজেশ্যনেল ফাউণ্ডেশ্যন মেৰিটাইম ডমিনেন্স টেক্সটাইল এক্সপাৰ্টিজ ৰান ডিপ আমি 4500 ইয়াৰ্ছৰ ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ পৰাই দেখিছোঁ ইণ্ডিয়াৰ টেক্সটাইল আমি যে কি আছিলোঁ ইয়াতে টেক্সটাইল ইণ্ডাষ্ট্ৰিটো আমাৰ ভাল আছিল আৰ্কিঅলজিকেল এক্সকাভেশ্যন হৰপ্পা মহেঞ্জোদাৰো আনকভাৰ্ড হৈছে স্প্ৰিণ্ডল হলছ এডভান্স ডাইং আৰ্টিফেক্টছ ঠিক তেনেকুৱা ধৰণে মোগলৰ জেনিথ আছিলে ডিউৰিং 17-18 চেঞ্চুৰীত ইণ্ডিয়ান ছাবকণ্টিনেণ্ট পাৰ্টিকুলাৰলি বেংগল ৰিজন প্ৰিমিয়াৰ গ্ল'বেল হাব আছিল কিহৰ কটন আৰু টেক্সটাইল মেনুফেকচাৰিঙত কলনিয়েল শ্বক পালো আমি ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন হ'ল ইণ্ডিয়াক মাৰ্কেট হিচাপে ব্যৱহাৰ কৰিলে ৰ মেটেৰিয়েলছৰ ৰিচৰ্চেছ হিচাপে ব্যৱহাৰ কৰিলে পোষ্ট ইণ্ডিপেণ্ডেন্স প্ৰটেকশ্যনিজম আৰু ফ্ৰেগমেণ্টিজম হ'ল লগতে লিবাৰেলাইজেশ্যন আৰু মডাৰ্ণ ইক'চিষ্টেম লাহেকৈ শ্বিফ্ট দেখিলো আফটাৰ 1991 এপ্ৰ'চ ইনিচিয়েটিভ লাইক PM মিত্ৰ স্কিম আহিছে আৰু সেই স্কিমবিলাকক আমি ভালকৈ এতিয়া ইউজ কৰিব লাগে এতিয়া লজিকেল আৰু ফিলচফিকেল বেছটো যদি এই টপিকটোৰ চাওঁ শ্বিফ্ট ফ্ৰম কম্পেৰেটিভ টু কম্পিটিটিভ এডভান্টেজ এতিয়া ক'ৰ ইকনমিক ফিলচফিটো কিহৰ ওপৰত বেছ কৰি আছে প্ৰিন্সিপালৰ ওপৰত যে নেচাৰেল ফেক্টৰ এণ্ডমেণ্ট যেনেকৈ এবাণ্ডেণ্ট ৰ কটন বা লাৰ্জ পপুলেছ আৰ ন' লংগাৰ চাফিচিয়েণ্ট টু চিকিউৰ ট্ৰেড ডমিনেন্স এতিয়া ইণ্ডিয়াৰ ওচৰত যদিও বহুতো ৰ কটন আমি আছে তথাপিতো আমি ট্ৰেড ডমিনেন্স কৰিব পৰা নাই ই অকল চাফিচিয়েণ্ট নহয় গ্লোবেলাইজড ইকনমি হয় ট্ৰু কম্পিটিটিভ এডভান্টেজ ইণ্টেনশ্যনেলি কনষ্ট্ৰাক্টেড থ্ৰু ইনষ্টিটিউশ্যনক কেনেকৈ ডিজাইন কৰা গৈছে লজিষ্টিক কেনেকুৱা ইজ অফ ডুইং বিজনেছ আছেনে নাই তাৰ ওপৰত বেছ কৰিহে এতিয়া কি হয় কম্পিটিশ্যন কৰিব পৰা যায় আৰ্গুমেণ্ট শ্বিফ্ট দ্য ফ'কাছ ফ্ৰম হোৱাট এন ইকনমি নেচাৰেলি পজেছ টু হাউ এফিচিয়েণ্টলি ইটছ ইনষ্টিটিউশ্যন পজেছ দোজ ৰিচৰ্চেছ এতিয়া মাল্টি ডাইমেনশ্যনেল এনালাইচিছ আকৌ আমাৰ ইয়াতে ছ'চিয়েল ডাইমেনশ্যন যদি এপাৰেল ছেক্টৰটোৱে চাৰ্ভ কৰে পাৱাৰফুল ইঞ্জিন হিচাপে কি হয় ক'লো অলৰেডি জেণ্ডাৰ এম্পাৱাৰমেণ্টৰ যিহেতু উইমেন বহুত ইয়াৰ লগতে জড়িত হৈ থাকে লগতে ইকুৱেলিটি আহে গাৰ্মেণ্ট মেনুফেকচাৰিং ট্ৰেডিশ্যনেলি এমপ্লয়জ হাই পাৰ্চেণ্টেজ অফ ফিমেল ৱৰ্কাৰ শ্বিফটিং প্ৰডাকশ্যন ইউনিট ইনটু লেবাৰ ছাপ্লাছ ৰুৰেল states like Bihar, Jharkhand, Orissa provide কৰে safe formalized local employment option মানে employment ইয়াতে পোৱা যাব labor force participation বাঢ়িব improve কৰিব householdৰ health education matrixটো political dimensionত যদি চাওঁ revitalizing domestic manufacturing directly advances national strategic agenda make in India যি initiative আছে এনেকুৱা ধৰণৰ initiative বিলাকক boost কৰিব ঠিক তেনেকুৱা ধৰণে ethical international আৰু economic আমাৰ মেনশ্যন কৰা আছে NCERT linkages UPSC syllabus GS paper 3 অন্তৰ্গত GS paper 1 আৰু লগতে SA লগতো ইয়াৰ কিহৰ লগত জড়িত আছে আৰু মেনশ্যন কৰা আছে ৱে ফৰৱাৰ্ড ৰেপিড ইমপ্লিমেন্টেশ্যন কৰিব লাগিব PM মিত্ৰ পাৰ্ক strategic transition to man-made fabric হ'ব লাগিব এনহেন্স কৰিব লাগিব ফাইনেন্সিয়েল লিকুইডিটি এটসেট্ৰা ইয়াতে PYQ দিয়া আছে আজি আহিছো আমাৰ শেষৰ আৰ্টিকলটো হৈছে স্কাই ৰুটছ মোমেন্ট ইজ ৰিয়েল so is the distance still left to cover orbital launch vehicle তাৰ মানে কি হয় এতিয়া rocket designed to accelerate payload to orbital velocity approximately ইমান কিলোমিটাৰ ইয়াতে reusable launch vehicle কি হয় systems engineered to allow return landing আৰু refurbishment of rocket components use কৰাৰ পাছত বাৰে আমি যেটো ইউজ কৰিব থাকিব পাৰো launch vehicle টো হেতু reusable launch vehicle বিশেষকৈ যেহেতু স্পেসত এতিয়া কি বাঢ়ি গৈছে ডেব্ৰিজ বাঢ়ি গৈছে গতিকে reusable launch vehicle লৰ নিচিনা টেকনলজি এতিয়া প্ৰয়োজন আছে এতিয়া ইয়াতে 18 গৰাকীয়ে কৈছে আমি বিশেষকৈ কি দেখিলো হিষ্টৰিকেল মাইলস্টোন দেখিলো স্কাই ৰুট এৰোস্পেচৰ 18 জুলাই তাৰিখে 2026 চনত ইণ্ডিয়াত কি হল বিক্ৰম 1
ৰকেট লঞ্চ হ'ল ফাৰ্ষ্ট ইণ্ডিয়ান প্ৰাইভেট কোম্পানী ছাকচেছফুলি যিয়ে এচিভ কৰিছে অৰবিটেল লঞ্চ অন ইটছ ফাৰ্ষ্ট এটেম্প সেই কথাষাৰকে এই অথৰগৰাকীয়ে উল্লেখ কৰিছে স্কাই আৰু কোনটো কোম্পানী ইয়াৰ লগত জড়িত আছে স্কাই ৰকেট এৰোস্পেচ আৰু আমাৰ ৰকেটটোৰ নাম কি আমি সেইটো কথা চবেই জানিব লাগে বিক্ৰম 1 এতিয়া অথৰগৰাকীয়ে কৈছে যে এইটো 46 ইয়াৰ্ছৰ পাছত হৈছে আফটাৰ 1980 তেওঁ কৈছে ইয়াতে উল্লেখ কৰিছে যে ট্ৰানজিশন হৈছে ইণ্ডিয়াৰ এতিয়া প্ৰাইভেট ফাৰ্মছেও এতিয়া পাৰ্টিচিপেট কৰিব ললে বা ছাকচেছফুল হ'ল এক্সপেৰিমেণ্টেল এতিয়া আগতে কোন আছিল অকল গভমেণ্টে যি লঞ্চ কৰিছিল বা ইছৰোৰ দ্বাৰাহে হৈছিল কিন্তু এতিয়া প্ৰাইভেট যি আমাৰ কোম্পানী হয় এওঁলোকো কি হৈছে ছাকচেছফুল হৈছে বুলি কৈছে ছাকচেছফুল অৰবিটেল লঞ্চ কৰা দেখা গৈছে ইণ্ডিয়ান চইলত এতিয়া চেলেঞ্জ আছে প্ৰাইভেট স্পেচ ষ্টাৰ্টআপৰ সেই কথাষাৰো ইয়াতে মেনশ্যন কৰিছে এতিয়া এই কথাষাৰ ইয়াতে কৈছে যে হাউএভাৰ অকল অৰবিটক যদি এচিভ কৰিছে এইটোৱে গ্যাৰেণ্টি নকৰে যে ইমিডিয়েট কমাৰ্চিয়েল ভাইবিলিটি আহিব যে কমাৰ্চিয়েলি প্ৰফিট হ'ব সেই কথাষাৰ নহয় তাৰ কাৰণে ৰিপিটেবিলিটি লাগিব বাৰে বাৰে ছাকচেছফুল হ'ব পাৰিব লাগিব এনেকুৱা ধৰণৰ আৰু কি কৰিব লাগিব লঞ্চ কৰিব পাৰিব লাগিব এনেকুৱা মিছনত ছাকচেছফুল হ'ব পাৰিব লাগিব তেতিয়াহে কাষ্টমাৰৰ ট্ৰাষ্টটো আহিব লঞ্চ অনলি ট্ৰেপ এতিয়া গ্ল'বেলি কৈছে যে কোনো কোম্পানীয়ে প্ৰফিট ল'ব পৰা নাই বিজনেছত অকল লঞ্চ কৰি ছাৰ্ভিচটো তেওঁলোকে ডাইভাৰ্চিফাই কৰিছে তেওঁলোকে কি কৰিছে যেনেকৈ বিল্ডিং ছেটেলাইট অফাৰিং ডাউনষ্ট্ৰীম ডেটা এনালিটিক্স securing anchor government contracts, balance high fixed capital cost এই বস্তুবিলাকৰ পৰা লাহেকে তেওঁলোকে ডিফাৰেণ্ট ফিল্ডৰ পৰাহে কি কৰা দেখা গৈছে যেনেকৈ স্পেচ এক্স বা নাসা হৈ গ'ল স্পেচ এক্সে প্ৰফিট ল'ব পাৰিছে বুলি কৈছে এতিয়া এচিমেট্ৰি বিটুইন ছাপ্লাই এণ্ড ডিমাণ্ডৰ কথা কৈছে ইণ্ডিয়াৰ স্পেচ ছেক্টৰ এক্সিবিট কৰে ষ্ট্ৰাকচাৰেল মিছমেটছ বিটুইন আপষ্ট্ৰীম লঞ্চ কেপাচিটি ডাউনষ্ট্ৰীম ডিমাণ্ড ইউটিলাইজেশ্যনৰ কথা কৈছে এটা কৈছে যে ইছৰোৱে কি হ'ব লাগিব ষ্ট্ৰং হৈ থাকিব লাগিব এতিয়া গভমেণ্টে এনেকুৱা কৰিব নালাগে যে প্ৰাইভেটে যিহেতু ইয়াতে বা প্ৰাইভেটে ছাকচেছফুল হৈছে তাৰমানে ইছৰোক যে কমকে ফাণ্ড দিম সেই কথাষাৰ নহয় দুইটাকে একেলগে কোঅৰ্ডিনেট ৱেত দুইটাই কাম কৰিব লাগিব প্ৰাইভেট আৰু পাব্লিকে লগ লাগি যেনেকৈ নাসা আৰু স্পেচ এক্স মডেলটো যিটো হয় সেইটো আমি ফ'ল' কৰিব লাগিব বুলি কৈছে যিহেতু ইছৰোৱে কাৰেণ্টলি ফেচ কৰি আছে ৰিচোৰ্চ চেলেঞ্জেছৰ কথা কৈছে ইনক্লুডিং নিয়েৰলি 30% অফ চেংচন পোষ্ট এতিয়া ভেকেণ্ট হৈ আছে ডিপাৰ্টমেণ্ট অফ স্পেচত ৱাইডেষ্ট শ্বৰ্টেজ হয় 25 ইয়াৰ্ছৰ পৰা বুলি অথৰগৰাকীয়ে কৈছে গতিকে কৈছে যে নেশ্যনেল প্ৰায়ৰিটিজ থাকিব লাগে ডিফেন্স নেভিগেশ্যন নেশ্যনেল ছিকিউৰিটি ছেটেলাইট ৰিকুৱাৰমেণ্ট এইবিলাকৰ কাৰণে প্ৰাইভেট ছেক্টৰলৈ ৱেইট কৰি থাকিব নালাগে বুলি কৈছে ইনষ্টিটিউচনেল ভালনাৰেবিলিটি উইদিন পাব্লিক ছেক্টৰ এক্সপেক্টেশ্যন মাউণ্ট ফৰ ইছৰো টু চাৰ্ভ এজ এন এনেবলাৰ ফৰ প্ৰাইভেট ইণ্ডাষ্ট্ৰী বিলাকৰ কাৰণে তেওঁলোকে হেল্প কৰিবৰ কাৰণে বা এনেবলাৰ হিচাপে ইছৰোৱে কাম কৰিব লাগে simultaneously lead planetary mission institutional capacity faces operational pressure high vacancy rates in scientific and technical posts within department of স্পেচ কনষ্টেণ্ট প্ৰজেক্ট এক্সিকিউশ্যন সেইটো কথাও কৈছে গতিকে ভেকেঞ্চিও ৰাখিব নালাগে বাজেট এলকেশ্যনকো ইছৰোক ভালকৈ কৰিব লাগে আৰু যি প্ৰাইভেট ছেক্টৰ হয় সেই প্ৰাইভেট ছেক্টৰত ইছৰোৱে তেওঁলোকক হেল্প কৰিব লাগে যাতে তেওঁলোকে আৰু সেই ছেক্টৰটো কি হয় ভাল হয় এতিয়া হিষ্টৰিকেল ইভালুৱেশ্যন যদি এই টপিকটোৰ চাওঁ তেন্তে আমি দেখিম যে ইনষ্টিটিউচনেল ফাউণ্ডেশ্যন 62ৰ পৰা 79ৰ ভিতৰত 62ত ইণ্ডিয়ান নেশ্যনেল কমিটি ফৰ স্পেচ ৰিচাৰ্চ এষ্টাব্লিছ হৈছিল লিডাৰশ্বিপ ডক্টৰ বিক্ৰম চাৰাভাই হোমি জাহাংগীৰ ভাবাৰ আণ্ডাৰত তেওঁলোকে ছেট আপ কৰিছিল থুম্বা ইকুৱেটৰিয়েল ৰকেট লঞ্চিং ষ্টেচন কেৰেলাত 69 to 72 লৈকে ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যন ইছৰোক ফৰ্ম কৰা হ'ল 1969ত এষ্টাব্লিছ কৰিলে ডিপাৰ্টমেণ্ট অফ স্পেচ আৰু স্পেচ এণ্ড স্পেচ কমিশ্যন 1972ত লঞ্চ কৰিলে ইণ্ডিয়াৰ প্ৰথম ছেটেলাইট আৰ্যভট্ট 1975ত আৰু কোনে কাৰ সহায়ত ছ'ভিয়েট লঞ্চ ভেহিকলৰ সহায়ত ইণ্ডিজিনাছ অৰবিটেল লঞ্চ কেপাচিটি আমাৰ অগষ্ট 1979ত আমি দেখিলো ছেটেলাইট লঞ্চ ভেহিকল ফেইল হ'ল কিন্তু ডিউ টু ভাল্ভ মেনুফেকচাৰ মাল ফাংচনিঙৰ কাৰণে 1980ত ইছৰোৱে ছাকচেছফুলি লঞ্চ কৰিলে SLV-3 ঠিক তেনেকুৱা ধৰণে আহি আমি বৰ্তমানৰ সময়টো পাইছোহি এতিয়া ইয়াৰে এই টপিকটোৰ লগতে আমাৰ মাল্টি ডাইমেনশ্যনেল এনালাইচিছো মেনশ্যন কৰা আছে NCERT লিংকেজেছ UPSC চিলেবাছ
ৱে ফৰৱাৰ্ডত ষ্ট্ৰাকচাৰ ষ্ট্ৰেংথেন কৰিব লাগিব ষ্ট্ৰেছ ইছ্যুত যেনেকৈ এড্ৰেছ কৰিব লাগিব ষ্টাফৰ কি ভেকেঞ্চি আছে সেই ভেকেঞ্চিবিলাক ফুলফিল কৰিব লাগিব ফ্ৰণ্টিয়াৰ চায়েন্সত ৰিফ'কাছ কৰিব লাগিব ডিমাণ্ড চাইড চাইমলটেনিয়াছ ষ্টিমুলেশ্যন থ্ৰু ছভাৰেইন কণ্ট্ৰেক্ট এটচেট্ৰা ইয়াতে PYQ দিয়া আছে টপিকটোৰ লগত আজিলৈ আমাৰ এডিটৰিয়েল এনালাইচিছ ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফ'ল' কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব ধন্যবাদ